মতলীয়া বতাহে ঘূৰি আহি কৰে যে পাহাৰৰ চূড়াতে মেঘে মেঘে যাছে হিয়াৰে আদৰ কবছে বুলাহে দিল দেখে সাতায়েৰে ৰাস্তা নিভায়ে দিল পলকে বিচায়েৰে কবছে বুলায়ে দিল দেখে সাতায়েৰে তুমি যেন পপিয়া তৰা আকাশৰ বুতি নৈ। আহ কি কণ্ঠ, আৰু কি গাবা? আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। নৰু পাৰৰ এচটা শিলত বহি পানীৰ কোভাচাই সোণ বৰণীয়া চুলি মেলি তাৰি তাই জানো কি পায়। নৰু পাৰৰ এচটা শিলত বহি পানীৰ কোভাচাই সোণ বৰণীয়া চুলি মেলি তাৰি তাই জানো কি পায়। বুকুত বিচাৰে কাণ পাতি তাই সুৰৰ গুণগুণনি। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। ডিঙা বাই বাই নাৱৰীয়া আহে যায় তাইলৈকে ৰাখি কৈ চাই তাৰ কাষলৈ যাওঁ কি নাযাওঁ গৈ নাওখন দিয়ে চপাই। ডিঙা বাই বাই নাৱৰীয়া আহে যায় তাইলৈকে ৰাখি কৈ চাই তাৰ কাষলৈ যাওঁ কি নাযাওঁ গৈ নাওখন নিয়ে চপাই। পাৰলৈ কেনেকৈ উঠিব সিহঁত নৰ দেও লগা পানী। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। আহ কি কণ্ঠ, আৰু কি গাবা? আৰু জুবিনদাৰে গাওঁ তুমি তুমি যেন পপীয়া তৰা, সেইটো গান বহুত ভাল পাওঁ মই। তুমি যেন পপীয়া তৰা আকাশৰ বুতি নৈ, তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে বৈ। উষাসৰ গভীৰ বিয়াহত তুমি যেন জীয়া চৰাই হৈ, তুমি যেন পপীয়া তৰা আকাশৰ বুতি নৈ। তোমাতে আদি অনাদি তোমাৰে নামৰ ৰাগিনী উৎসৰে তৃষা সামৰি, দুহাতৰ কোমল আঙুলি বৰশী উজাই নামনি আৱেগত বাগৰ সলনি। উষাসৰ গভীৰ বিয়াহত তোমাতে লিখা জীৱনী,
তুমি যেন পপিয়া তৰা আকাশৰ বুৱতি নৈ। সঁচাই খুব মধুৰ কণ্ঠ, যি কণ্ঠই মন মগজু শীতল কৰি তোলে। ক'ত ঘৰ তোমাৰ? মোৰ ঘৰ নলবাৰী বৰভাগত হয়, গাঁও বৰচিমলা বুলি কয়। আচ্ছা, তুমি ক'ৰবাত এনে গান শিকি আছা নেকি? মই তেনেকৈ স্থায়ীভাৱে শিকা নাই গান, এনে মোবাইলত ৰেকৰ্ড কৰোঁ বা ষ্টাৰ মেকাৰ বুলি এটা এপছ আছে, তাতে যাই এপছটো ডাউনলোড কৰি তাতে গাওঁ। তাতে কি কি পঢ়ি আছা? মই বৰ্তমান গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ, এইবাৰ কমপ্লিট কৰি এতিয়া এনেই আছোঁ ঘৰতে সংগীতৰ চৰ্চা কৰি। আচ্ছা আচ্ছা, ইমান ধুনীয়া কণ্ঠ। সঁচাই দৰ্শকসকল, আচলতে ভাইৰেল কৰিব লাগিলে হ'লে আমি এনেকুৱা ধৰণৰ প্ৰতিভাক ভাইৰেল কৰিব লাগে। এয়া হৈছে অসমৰ প্ৰতিভা। অসমৰ প্ৰতিজন মানুহে, প্ৰতিজন মানুহৰ কাণত এনেকুৱা কণ্ঠ বাজি থাকিব লাগে। আহকচোন আমি এনেকুৱা ধৰণৰ প্ৰতিভাক ভাইৰেল কৰি দিওঁ। আৰু জুবিন দাৰ কি গাবা? আৰু জুবিন দাৰ প্ৰায় গীতেই জানো মই। মতলীয়া বতাহে গাই দিয়া না, আজিকালি বহুত চলিছে মতলীয়া বতাহে। জুবিন দাৰ সঁচাকৈ খুব ধুনীয়া গান। ঠিক আছে, সেইটো গাইছোঁ একবাৰ। মতলীয়া বতাহে ঘূৰি আহি কৰে যে পাহাৰৰে চূড়াতে, মেঘে মেঘে যাছে হিয়াৰে আদৰ জুৰিতিয়ে বেগেৰে, হিৰে হিৰে জপিয়াই আবেগেৰে কৈ যায়, শুনা শুনা প্ৰীতিৰ নাই ভাগৰ আবেগৰ ৰাগী বতাহত উৰে চৌদিশে, মই কিনো কৰো তুমি নাই মোৰ কাষতে, মই আছো গোপনে তোমাৰে ঐ ভাৱতে, আছো থাকিম প্ৰতিখন হৃদয় উজাৰি তোমাৰ মাজত। বঢ়িয়া বঢ়িয়া, খুব ধুনীয়া। হিন্দী গান গাব জানানে? হিন্দী জানো, গোৱা হিন্দী গীত জুবিন দাৰে গাওঁ। অঁ গোৱা। কব সে বুলা হে দিল দেখে সাতায় রে, রাস্তা নিভায়ে দিল পলকে বিসায় রে, কব সে বুলায়ে দিল দেখে সাতায় রে, রাস্তা নিভায়ে দিল পলকে বিসায় রে, ও সলনি গাহো সে তু কাহ কাহ যারে ইহা, জিয়ারে জিয়ারে যায় না জিয়ারে, জিয়ারে জিয়ারে যায় না জিয়ারে, পিয়া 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 লাগে নাকি জিয়া, জিয়া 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 লাগে নাকি জিয়া, মঞ্জর মঞ্জর রে তু কাসাগর দিলক পেসারা হি, ও সবসে নজারা এক না দেখা, জব সে মিলি হ্যা জুদাই, জিসম হু তেরি সাহে মেরি, বেখুদি আস কি হ্যা মেরি, তেরে বিন কুছ না ভালো তুকে, জিয়ারে জিয়ারে যায় না জিয়ারে, পিয়ারে পিয়ারে লাগে না বিয়ারে, পিয়া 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 লাগে নাকি জিয়া, জিয়া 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 লাগে নাকি জিয়া। কি ক'বা আমাৰ দৰ্শকসকলক, অসমবাসী ৰাইজক তুমি কি ক'বা, তোমাৰ কি ইচ্ছা? মোৰ ইচ্ছা এটাই আছে যে অসমবাসী ৰাইজে যাতে মোক আঁকোৱালি লয়, মোৰ কণ্ঠক আঁকোৱালি লয় আৰু অজস্ৰ মৰম ভালপোৱা দি যাতে মোক আগুৱাই যাবলৈ আৰু সহায় কৰে, তাৰ কাৰণে মই অসমবাসী ৰাইজৰ আগত সেৱা জনাইছোঁ। নিশ্চয়কৈ শ্ৰোতা দৰ্শকসকল, নিশ্চয়কৈ আমি এনেকুৱা ধৰণৰ কণ্ঠ, এনেকুৱা ধৰণৰ প্ৰতিভাক আমি সদায় আমি আগবাঢ়িবলৈ আমি সহায় কৰিব লাগিব। আৰু আজিৰ দিনত যদি আমি প্ৰতিভাক সহায় কৰিব লাগিলে হ'লে কেৱল আমি সেই কণ্ঠক আমি ভাইৰেল কৰিব লাগিব। আৰু ভাইৰেল কৰিলে খুব জ্যেষ্ঠ ডাঙৰ ডাঙৰ মানুহে সেই কণ্ঠৰ কাণত যেতিয়া পৰিব, তে নিশ্চয়কৈ যুৱকজনৰ প্ৰতিভা সদায় উৎফুল্লিত হৈ উঠিব। ধন্যবাদ প্ৰিয় দৰ্শকসকল, এয়া আছিল মোৰ সৈতে দিব্য দাস, নলবাৰীৰ বৰভাগত ঘৰ। ইতিমধ্যে গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে, মানে ছিক্স ছেমিষ্টাৰৰ পৰীক্ষা দিছে, তেখেত গুৱাহাটী আহিছে। গুৱাহাটী অজয় দাক লগ কৰিব আহিছে, তাৰ চেগতে ময়ো লগ পাই গ'লোঁ, তেওঁৰ কণ্ঠ শুনিলোঁ আৰু কণ্ঠ শুনি সেই কণ্ঠ আপোনালোকক শুনাবলৈ মই যত্ন কৰিছোঁ। ধন্যবাদ।